জয় হিন্দ দোস্ত, স্বাগতম জানালো ডিফেন্স আসাম ইউটিউব চ্যানেললৈ। সবনুমানী ভিসকল, অসম পুলিশৰ এ বি এন ইউ বি জি এতিয়া নতুনকৈ এপ্লাই হৈছিল 2136টা কনস্টেবল এ বি এন ইউ বি। ইউ বি পদ আছিলে 705টা আৰু এ বি পদ আছিলে 1429টা। টোটেল অসম পুলিশৰ এ বি এন ইউ বি 2136টা এপ্লাই অনা ইতিমধ্যে হৈ গৈছে আৰু এই পদবিলাকৰ ফিজিকেল ইফিচি টেষ্ট এণ্ড ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট 1 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব প্ৰায় 15খন জিলা। 15খন জিলা 1 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব, কিন্তু আজি 21 জানুৱাৰী। আজিয়ে যিহেতু সকলোবিলাকৰ ডিষ্ট্ৰিক্টৰ এডমিট কাৰ্ড মুকলি কৰা হ'ব এছ এল পি আৰ বি অফিচিয়েল ছাইটত। ইতিমধ্যে লিংক এক্টিভেট কৰি দিয়া হৈছে, কিমান বজাত আপোনালোকে এডমিট কাৰ্ড পাব এই ভিডিওটোৰ জৰিয়তে আপোনালোকক জনাম। চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব। চ' বনমানীভীসকল, এইটোৱে অসম পুলিচৰ অফিচিয়েল ৱেবছাইট, ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড আছাম গুৱাহাটী। ইয়াত কেইবাটাও আপোনালোকে লিংক দেখিছে। প্ৰথম লিংকটো হৈছে কমন ৰিটেন এক্সাম, যি এতিয়া অসম পুলিচৰ এ বি এন ইউ বি ৰিটেন এক্সাম অনুষ্ঠিত হ'ব 2022চনৰ 20 ফেব্ৰুৱাৰী তাৰিখে। তাৰ কাৰণে এই লিংকটো এক্টিভেট কৰি দিয়া হৈছে। আৰু ছেকেণ্ডতে আপোনালোকে দেখিছে প্লিজ ক্লিক হিয়ে টু গো টু দ্য এডমিট কাৰ্ড ডাউনলোড পৰ্টেল, এইটোতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি পিনে আপোনালোকে, মই যিহেতু ডেস্কটপ ছাইটটো অন কৰি লৈছোঁ, তাৰ তললৈ যাব। আপোনালোকে দেখিছে এডমিট কাৰ্ড পৰ্টেল ডাউনলোড, এডমিট কাৰ্ড ডাউনলোড পৰ্টেল। আৰু ইয়াতে আপোনালোকে দেখিছে যে এডমিট কাৰ্ড, আৰু আপোনালোকে দেখিছে এডমিট কাৰ্ড ফৰ পি এইচ টি পি ই টি ফৰ ৰিক্ৰুইটমেণ্ট অফ 2705 পোষ্ট অফ কনষ্টেবল ইউ বি, 1429 পোষ্ট অফ কনষ্টেবল এ বি ইন আসাম পুলিচ, এডভাৰ্টাইজমেণ্ট ডেট 6/12/2021, 6 ডিচেম্বৰ তাৰিখে এডভাৰ্টাইজমেণ্ট ওলাইছিলে। আৰু ইয়াৰ এডমিট কাৰ্ড ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ কাৰণে এডমিট কাৰ্ডৰ লিংক এক্টিভেট কৰি দিয়া হৈছে, এইটো আপোনালোকে দেখিছে। এই লিংকটোত ক্লিক কৰাৰ পিছত এটা নতুন পেজ খোল খাব। এই পেজত আপোনালোকে দেখিছে ডাউনলোডিং অফ এডমিট কাৰ্ড উইল বি লাইভ ফ্ৰম 6 PM। আজি যিহেতু গধূলি আপোনালোকে 6টা বজাৰ পৰা আপোনালোকৰ অসম পুলিচৰ 2136টা এ বি এন ইউ বি এডমিট কাৰ্ডখন আপোনালোকে ডাউনলোড কৰিব পাৰিব। যিহেতু আপোনালোকক মই ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংকটো দিয়া আছে, তাত গৈ পিনে আপোনালোকে এই লিংকটোত গৈ পিনে আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। এটা বহুতে ভাল খবৰ, আজি গধূলি 6টা বজাৰ পৰা আপোনালোকে অসম পুলিচৰ এ বি এন ইউ বি এডমিট কাৰ্ডখন আপোনালোকে ডাউনলোড কৰিব পাৰিব। যদি ভিডিঅ'টো ভাল লাগিলে সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰি দিয়ক। চ' আজিলৈ বাই। জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।